এইয়া ৰুটিকেইটা ভাজি লৈ লৈছোঁ ধুনীয়াছে। হাই ফ্ৰেণ্ড, আজি আকৌ নতুন ব্লগ এটালৈ আপোনালোকক স্বাগতম জনাইছোঁ। হা ইয়াম পাচি ৰুটি খাওঁ, ৰুটি খাওঁ কৈছোঁ, ৰুটিকে বনাই দিম বুলি কৈছোঁ। এয়া পাচি ততে নাই, সিয়ে বনাওঁ বনাই গৈছে, গোটেই খুলিছে চাহ কেনেকৈ খুলিছে ততে নাই। আছে কিবা এটা কৈছে, এয়া টিফিনটো লৈ লৈছোঁ, তাৰপিছত আটাখিনি লৈ ল'ম, ধুনীয়াছে উলিয়াই ল'ম, এয়া উলিয়াই ল'লোঁ। তাৰপিছত গৰম পানী দিব লাগে, আটাত সদায় গৰম পানী অকণমান, যেতিয়া আটা পিহি পিচি হেৰি কৰোঁতে গৰম পানী অকণমান ঢালিব লাগে, তাকে গৰম পানী অকণমান ঢালি ল'লোঁ। মই বনাব নেজানো, হ'লেও ট্ৰাই কৰিছোঁ আৰু। নাজানো মানে বেছিকৈ দিও ক'ব পাৰোঁ ন, সেইকাৰণে বেছিকৈ দি পাইছোঁ চাগে। কেনে টিকাটো দেখাই আছে, দেখিছে পাচি তাত অলপো মানে হেৰিকৈ নাই থকা আৰু, উৎপতীয়া এয়া অলৰেডি হৈছেগৈ আৰু। এয়া অলপ এনেকৈ কুচি দিছোঁ, কুচি দিব লাগে বুলি কৈছোঁ, কুচি দিছোঁ আৰু, ভালদৰে কুচিব লাগে, হৈছেগৈ আৰু মোৰ। এয়া হৈ গ'ল ধুনীয়াছে, এয়া মই সৰু সৰু গোটালি কৰি লৈছোঁ, তাৰপিছত ধুনীয়াছে সৰু মিডিয়াম চাইজটো বনামকৈ ধুনীয়াকৈ সেয়া গোল কৰি ল'লোঁ, তাৰপিছত বিলিছোঁ আৰু। প্ৰথমতো প্ৰথম বিয়া হওঁতে মইতো নেজানোৱেই ন, ৰুটি চুটিটো বনাব লাগে বুলি মই নেজানো মানে, ইয়াত আহি কেনে শিকিছোঁ, ইয়াত ধুনীয়া হৈছেগৈ ন, জানিছোঁ আৰু। বেলি আছোঁ আৰু ধুনীয়াকৈ, এয়া গোলকৈ বনাব জানিছোঁ দে বাৰু, জানিছোঁ ন হৈছে, ইয়াত আহিয়ে শিকিছোঁ আৰু। বিয়া হৈ গ'লে এনেই সকলো কাম শিকিবলগীয়া হয়, এয়া ৰুটি বনাবলৈ শিকিছোঁ আৰু। প্ৰায়ভাগ মোৰ হাজবেণ্ডে বনাই দিয়ে মানে ৰুটি, আটা বেলি দিব সিয়ে বনাই দিয়ে, এটা সিহঁতৰ পৰা শিকিছোঁ আৰু, সি নিজে এয়া মই নিজেই বনাব শিকিছোঁ ধুনীয়াকৈ, ধুনীয়া গোল হৈছে আকৌ, এয়া চা গোল হৈছে দেখিছা, এয়া ইমানখিনি মই বনাই দিলোঁ, হ'লেও ইমানখিনি গোল হোৱা নাই আৰু, ভাৰত ইণ্ডিয়া পাকিস্তানৰ নিচিনা হৈছেগৈ, হ'লেও বনাবলৈ চেষ্টা কৰিলোঁ আৰু। উফ, ইমান গৰমত কিমান যে গৰম লাগে যাওঁ, এইবিলাক মেহনতি কাম হয় দেই, ইমান গৰম লাগিছে ইমান গৰমত। এয়া মোৰ বনাই বেলি হৈ গ'ল, এতিয়া মই মানে গেছটো জ্বলাই দিমকৈ, জ্বলাই কেৰাহীটো পাতি দিলোঁ ধুনীয়াছে, তেলখিনি অকণমান অকণমান তেল দি দিলোঁ আৰু। এইজনী পাৰ্চি দেখিছ খেলি আছে, পাৰ্চি ইয়াত খেলি আছে ধুনীয়াকৈ, মাছ ওচৰতে সৰু ওচৰতে জীয়া ভণ্টিও আছে, এয়া চা সেই মানে এয়া জীয়া ভণ্টি লগতে দুজনী খেলি আছে। সেইখিনি মই এতিয়া ভাজি দিম, মানে তেল নিদিওঁ ইমানকৈ, এনেই অকণমান তিয়াবৰ কাৰণে দি দিওঁ, এয়া ভাজি দিছোঁ, ধুনীয়াকৈ ভাজি ল'ম, অকণমান অকণমান তেল দিওঁ, ইমান তেল নিদিওঁ, এনেই অলপ ইমান তেল খৰচ নকৰোঁ আৰু, এয়া অলৰেডি হৈছেগৈ আৰু। এনেকৈ পাল্টি খুৱাই দিম এতিয়া এই ইচ্ছাতে, সেইটো হৈছে ধুনীয়া হৈছে ন, খাবলৈ মজা লাগিব, মজা লাগিব কিন্তু, এনেই অকণমান তেল দি কেনে বনাইছোঁ, ইমান লভাৰকৈ দিয়া নাই, এইবোৰ হৈছেগৈ আৰু।
মই এটা বনাব জানিছোঁ নে নাজানিছোঁ কমেণ্টত জনাব দেই। গাভৰু কালততো আমি এনেকৈ ৰুটি বনাব লাগে বুলিও নাজানো, বোৱাৰী হোৱাৰ কাৰণেহে এইবোৰ চব শিকিব লগা হৈছে। এতিয়া ল'ৰা ছোৱালী ডাঙৰ হ'লেতো আৰু শিকিবলগীয়া হ'ব, যিকোনো বস্তু শিকিবই লাগিব। মানে ইমানে শিক্ষা ল'বলগীয়া হোৱা, মানে বোৱাৰী জীৱন বহুত শিক্ষা বহুত শিক্ষা ল'ব লাগে। মানে কুকিঙে হওক, পঢ়াই হওক, যি হওক, সকলো শিক্ষা ল'ব মানে আয়ত্ব কৰিব লাগে আৰু। এতিয়া নাজানো নাজানো কৈ থাকিলে জানো কোনোবা কৰি দিব, নিদিয়ে নহয়। সেইটো কাৰণে নিজে শিকিলোঁ আৰু, জানো নাজানো কিছু। এয়া অলৰেডি হৈছেগৈ, ইমানখিনি বনাই দিলোঁ, এতিয়া পাৰ্চিটোক দিম আৰু। দুজনীয়ে খাওঁ খাওঁ কৈ আছে। দাইল অকণমান আছিলে, দাইলৰ লগতে দি দিছোঁ সিহঁতক। দেখিছোঁ না খাওঁতে কিমান ধেমালি, দেখিছা? কেলৈ দাইলৰ লগত খোৱা আকৌ? এয়া মই অকণমান এটুকুৰা এটা খাই ল'লোঁ, টেষ্টি পাইছোঁ।